Morning guys, it's 10 a.m. 10টা বজাৰ ওচৰা-ওচৰি হৈছে 9টা 9:30 9:40 মানতে সাৰ পাইছিলোঁ বেডত আছোঁ এতিয়া বৰ্তমান তো মই উঠি পেলাই এতিয়া মুখ হাত ধুই পেলাই চাওঁ কি কৰোঁ ফাৰ্ষ্ট কৰিলোঁ আৰু ইনকিউবেটৰটো ছেট কৰিব আছে মানে কণীবোৰ মিলাই দিব আছে তো তাৰে পৰা অলপ এগছ আনিম ইয়াৰে পৰা কণীবোৰ ল'ম কণীবোৰ এটাই আছে এইটো নাই বৰ্তমান ৰাতি ওলাইছোঁ দেই সেইকাৰণে এইটো এটাই এইবোৰ লেতেৰা পেলাই দিব লাগিব দানা খুৱাব টাইম আছে এইটো এনেকৈ কভাৰ কৰি দিছিলোঁ বিকজ ইয়াতে নহ'লে আহি যায় সিহঁত তো সেইকেইটা তাৰপি 3 4 5 3 7 8 চ' এইটো কাৰণে ইয়াতে থ'ম খুলি পেলাই তো ওপৰত আছিলে চলে আৰু জেগাত থ'ম এইটো এনেকৈ ফটাফট অলপ লৰাই দিব লাগে কণীবোৰ কণী ফাটি গৈছে চব পেলাই দিম এইটো যাম যা যা সাতটাই আছে এতিয়া তো এইকেইটা তো ঠিকেই আছে এইখিনি লেতেৰা হৈছে এইখিনি মই পেলাই থৈ আহোঁ এইকেইটা অলপ ওলাই গৈছিলে ইয়াতে থৈ দিছোঁ তো এইবোৰ আছে এইখিনি পেলাই থৈ আহোঁ চ' ইয়াতে ইহঁতে গ্ৰেজ কৰি আছে পোক চোক খাই আছে ঘাঁহ চাহ খাই আছে ইয়াতে মই সদায় ওলাই দিওঁ ৰাতিপুৱাৰ পৰা গধূলিলৈ ইয়াতে থৈ দিওঁ ইয়াতে পানী খাই আছে এতিয়া পানী ভালকৈ ওলোৱা নাছিলে মই ওলাই দিলোঁ Blue sky, bright blue sky. বন্ধাকবি খাই আছে ইহঁতে বন্ধাকবিৰ পাত পোকাবিলাক বিচাৰি খায় দিলটো পচি গৈছিলে ন ৰঙালাও খাই আজি মই অলপ ভিডিঅ'ত চাইছিলোঁ অঁ এই ইণ্টাৰনেটত চাইছিলোঁ বন্ধাকবি খাই আছে ইহঁতে Dude is crawling over me. Ow. Ow. Crawl, crawl, babe. Yes. Creepy crawly. It's good though. He's fast. Leave him here. Yeah, they read him there. Go, boy. Go. Go. Oh. Fallen. Bye, God.
কি হ'ল সো এইকেইটা কণী আছে এই 4টা মুৰ্গীৰ এইটো হাঁহৰ ইয়াতে মই ভৰাম ইয়াতেও পাৰি 4 এইটো হাঁহটো ইয়াতে থৈ দিওঁ ছেপাৰেটলি হৈ গ'ল এই কৰি দিওঁ লৰাই দিওঁ খেলি আছে এইখিনি আৰু অলপ ওলাইছিলে তো এইখিনি কণী মই ইয়াতে ভৰাই দিম লাষ্ট সো মই পাৰি দিলোঁ ইয়াতে পাৰিছোঁ ইয়াতে অলপ পাৰিছোঁ আৰু ইয়াতে ৰেষ্ট অলপ পাৰিছোঁ সো ডেটছ অল অ'কে সো দিছ ইজ ডে 20 আৰু আজিও মই টাৰ্কিকেইটাৰ লগতে থাকিলোঁ বেছিভাগ প্ৰায় সময় এটা সিহঁতৰ লগতে থাকিলোঁ আৰু অলপ কি কয় কুৱেলৰ মেনিউৰ নহয় একচুৱেলি কুৱেলকেইটা যি লেতেৰা মানে গুটো ওলায় সেইখিনি মই গৈ পেলাই বাঁহৰ চুকত পেলাই থৈ আহিলোঁ যাতে বাঁহকেইটাই অলপ সাৰ পানী পাই পেলাই অলপ ভালকৈ গ্ৰ'থ হয় সব পেলনি নাযায় ফাৰ্টিলাইজাৰ হিচাপে ইউজ কৰি দিলোঁ বাঁহকেইটাত এণ্ড এপাৰ্ট ফ্ৰম ডেট মই কণীবোৰ কালেক্ট কৰিলোঁ আজি কুৱেইলছৰ চ' সেইখিনি ইনকিউবেটৰত সোমালোঁ আৰু পাপাই আনিছিলে 4টা লোকেল কণী বাহিৰৰ পৰা মানে মানুহৰ ঘৰৰ পৰা আনিছিলে তো সেইকেইটাও ভৰালোঁ প্লাছ ডাকৰ এটা আছিলে সেইটো ভৰালোঁ সেইখিনি আৰু পাছলৈ অলপ মেৰামতি কৰিলোঁ নেটবোৰ আৰু টাৰ্কিবোৰ ঘৰত এটা এটাকৈ ধৰি ধৰি আনি পেলাই থৈ দিলোঁ আৰু তো টুকটাক অলপ কিবা কিবি কাম কৰিছোঁ ঔষধ পাতিও দিলোঁ যোৱাকালিও দিছিলোঁ আজিও দিলোঁ যোৱাকালি তো এণ্টিবায়'টিক পাউডাৰটো দিলোঁ আৰু আজি আপোনাৰ বেচিকেলি কি কেলচিয়ামটো দিলোঁ হ'ব পাৰে সেইটোৱে টাৰ্কিকেইটাক ইণ্ট্ৰডাকশ্যনটো দিলোঁ আৰু পোৱালিকেইটাকো একদম যোনকেইটা ব্ৰুডিঙত আছে সেইকেইটা মই আজি আপোনালোকক দেখুওৱা নহ'ল নেক্সট টাইম মই দেখাই দিম দেই চ' দিছ ইজ চেম চাইনিং অফ উইথ ডে 20